নমস্কাৰ বহুদিনৰ মূৰত আজি পুনৰ এক্সেলৰ এটা খুব গুৰুত্বপূৰ্ণ টপিকৰ ওপৰত আলোচনা কৰিবলৈ ওলাইছো নিশ্চয় আমাৰ এই ভিডিঅ'টো আপোনালোকে ভাল পাব গতিকে ভিডিঅ'টো সম্পূৰ্ণ শেষলৈকে চাই থাকিব বুলি আশা কৰিলো আজি আমি আলোচনা কৰিম Sumif Sumifs Countif আৰু Countifsৰ বিষয়ে অকমান প্ৰথমতে কৈ দিছো কেনেকুৱা কামত আমি Sumifs বা Countifs এইবিলাক ফাংশন ব্যৱহাৰ কৰিব লাগে প্ৰথমতে কম Sumif আপুনি আমাৰ স্ক্ৰিনখন নিশ্চয় দেখিছে স্ক্ৰিনখনলৈ মন কৰক ইয়াত এক নম্বৰ যেটো কলম তাত আমি নেম লিখিছো দুই নম্বৰ কলমত আমি সেক্স লিখিছো মেল না ফিমেল হেতু লিখিছো তিন নম্বৰ কলমত আমি APL BPL হেতু লিখিছো আৰু তাৰ পিছৰ কলমটোত আমি এমাউন্ট লিখিছো যদি আমি মেল বিলাকৰ টোটাল এমাউন্ট উলিয়াব লাগে বা ফিমেল বিলাকৰ টোটাল এমাউন্ট উলিয়াব লাগে বা BPL বিলাকৰ টোটাল এমাউন্ট উলিয়াব লাগে বা APL ৰ টোটাল এমাউন্ট উলিয়াব লাগে তেনে ক্ষেত্ৰত আমি Sumif ফাংশন ব্যৱহাৰ কৰিব লাগে আৰু যদি আমি ফিমেল BPL বিলাকৰ এমাউন্টৰ টোটাল কৰিব লাগে তেতিয়া আমি Sumifs ব্যৱহাৰ কৰিব লাগিব যদি ইয়াত আমি বিচাৰিব লাগে যে কিমান ফিমেল আছে তেতিয়া আমি Countif ব্যৱহাৰ কৰিব লাগিব আৰু যদি Countifs জানিব বিচাৰে আপুনি যে কিমান BPL ফিমেল আছে যদি আপুনি বিচাৰিব লগা হয় তেতিয়া Countifs ব্যৱহাৰ কৰিম ইয়াৰ উপৰিও আমি আৰু ভিডিওটো চাই থাকিলে আপুনি গম পাব আৰু কেইটামান আমি বেলেগ বেলেগ ধৰণৰ কথা আলোচনা কৰিম তো আহক আমি এই ফাংশন কেটা কেনেকৈ ব্যৱহাৰ কৰিব লাগে আমি আলোচনা কৰো এতিয়া প্ৰথমতে আমি Sumif ফাংশনৰ বিষয়ে আলোচনা কৰিম তো মই Sumif যেটো ফাংশন আছে তাৰ তলত ক্লিক কৰিছো সমান চিন দিছো আমি ধৰক ফিমেলৰ এমাউন্ট খিনি যোগ কৰিব লাগে তেতিয়া আমি Sumif ফাংশন ব্যৱহাৰ কৰিব লাগিব এটো Sumif লিখিলো ব্ৰেকেট আৰম্ভ কৰিলো ৰেঞ্জ দিব দিছে আপুনি তেতিয়া এই যেটো সেক্সৰ তলৰ মেল লেখা আছে তাৰ পৰা আপুনি এমাউন্ট খিনিও সিলেক্ট কৰি দিয়ক মানে তিনটা কলমৰ আমি ডাটা বিলাক সিলেক্ট কৰিছো মনত ৰাখিব ওপৰৰ যেটো লেবেল মানে কলম হেডিং হেতু আপুনি সিলেক্ট কৰিব নালাগে আৰু আপুনি ইয়াত নামখিনিও কিন্তু সিলেক্ট নকৰিব নামখিনিও সিলেক্ট কৰিব নালাগে আৰু কলম হেডিং খিনিও সিলেক্ট কৰিব নালাগে আপোনাৰ ক্ৰাইটেৰিয়া যি হ'ব ক্ৰাইটেৰিয়াৰ পৰাহে আপুনি সিলেক্ট কৰিব লাগিব আমাৰ ক্ৰাইটেৰিয়া 6 অৰ্থাৎ মেল বা ফিমেল ক্ৰাইটেৰিয়া হ'ব সেই কাৰণে আমি এই 6ৰ এই কলমটোৰ পৰা আমি এই ডাটা বিলাক সিলেক্ট কৰি লৈছো এইখিনি হৈছে ৰেঞ্জ ইয়াক কয় ৰেঞ্জ মানে আপোনাৰ পৰিখৰ এই আপোনাৰ যিখিনিৰ ভিতৰত আপুনি কাম কৰিব সেইখিনি ৰেঞ্জটো সিলেক্ট কৰি দিলো এতে কমা দিব লাগিব তাৰ পিছত আপোনাৰ ফিমেলৰ এমাউন্টটো যোগ কৰিব তো এতে ফিমেলত ক্লিক কৰি দিয়ক ফিমেলত ক্লিক কৰাৰ পিছত কমা দিয়ক আকৌ তাৰ পিছত আপুনি কি কৰিব পাৰিব এই যেটো এমাউন্ট আছে গোটেই এমাউন্টৰ ঘৰ কেইটা আপুনি সিলেক্ট কৰি দিয়ক তাৰ পিছত আপুনি ব্ৰেকেট হেক কৰি এন্টাৰ মাৰি দিয়ক 500 টকা দেখুৱাইছে যে ফিমেলৰ টোটাল এমাউন্ট হৈছে 500 টকা ইয়াত চালে আপুনি গম পাব এইটো ফিমেল সব এইটো ফিমেল আৰু ইয়াত এটা ফিমেল আছে এই এমাউন্ট কেটা যদি আপুনি চাই 100 200 400 500 সব আপুনি এই এমাউন্ট খিনি গনিলেও গম পাব যে এটো ৰিজাল্ট শুদ্ধ ওলাইছে নিশ্চয় গম পালে সব এতিয়া এই Sumifৰ অকমান মই আপোনালোকক বেলেগ কথা ক'ব ওলাইছো সমান চিন দি যেতিয়া আমি Sumif লিখিম ৰেঞ্জ দি দিব লাগিবই ৰেঞ্জ নিদিয়াকে আপুনি একো কৰিব নোৱাৰে কমা দিব লাগিব ক্ৰাইটেৰিয়াৰ ভিতৰৰ কথাখিনি মই অকমান ক'ব বিচাৰিছো তে ক্ৰাইটেৰিয়া আপুনি এই ফিমেলত ইয়াত ক্লিক কৰি দিব পাৰে নতুবা আপুনি ঊৰ্ধ্বকমাৰ ভিতৰত ফিমেল লিখিব পাৰে FEMALE এনেকৈ লিখি দিব পাৰে তাৰ পিছত আপুনি কমা দি পুনৰ এমাউন্ট খিনি এনেকৈ সিলেক্ট কৰি আপুনি ব্ৰেকেট হেক কৰি দিবও পাৰে নিদিব পাৰে তাৰ পিছত এন্টাৰ প্ৰেছ কৰিব পাৰে হেইটোৱে ওলাব আৰু এটা বেলেগ ধৰণৰ দেখুৱাম চাব Sumif প্ৰথমতে ৰেঞ্জ সিলেক্ট কৰিব তাৰ পিছত ক্ৰাইটেৰিয়া এইবাৰ চাব ক্ৰাইটেৰিয়া কেনেকৈ দিম যদি ফিমেল লাগে
আপুনি কেৱল F প্ৰেছ কৰি এটা ষ্টাৰ দিব পাৰে তাৰ পিছত ঊৰ্ধ্বকমা দিয়ক ঊৰ্ধ্বকমাৰ ভিতৰত লিখিছো F আৰু ষ্টাৰ তাৰ পিছত পুনৰ কমা দিয়ক তাৰ পিছত এমাউন্ট খিনি সিলেক্ট কৰি দিয়ক তাৰ পিছত এন্টাৰ মাৰি দিছো ব্ৰেকেট শেষ নকৰিলেও হয় অটোমেটিক্যালি ব্ৰেকেটটো লৈ লয় সব তিনি ধৰণে আমি এই যেটো ক্ৰাইটেৰিয়া হেতু আমি লিখিব পাৰো এইবাৰ আমি নিশ্চয় আপোনালোকে এইখিনি বুজি পালে এইবাৰ আমি সাম ইফছৰ বিষয়ে আলোচনা কৰিম সব ইয়াত ক্লিক কৰিছো মই ইজুকেল সাম ইফছ ব্ৰেকেট আৰম্ভ কৰিছো এইবাৰ ইয়াৰ তলত লিখা আছে সাম ৰেঞ্জ যিখিনি আপুনি সংখ্যা বা যিখিনি আপুনি নাম্বাৰ যোগ কৰিব সেইখিনি আপোনাৰ প্ৰথমতে সিলেক্ট কৰিব লাগিব সেইখিনি সিলেক্ট কৰি কমা দিয়ক তাৰ পিছত কৈছে ক্ৰাইটেৰিয়া ৰেঞ্জ 1 কি ক্ৰাইটেৰিয়া ৰেঞ্জ আমি ধৰক ফিমেলৰ বিপিএল ফিমেল খিনিৰ এমাউন্ট খিনি যোগ কৰিম তেতিয়া আপুনি মেল ফিমেল যত লিখা আছে সেইখিনি সিলেক্ট কৰি দিয়ক তাৰ পিছত আপুনি কি মেল ফিমেলৰ ফিমেল না মেলৰ যোগ কৰিব ধৰক আপুনি ফিমেলৰ যোগ কৰিব হেতু কব ক্ৰাইটেৰিয়া বুলি আপুনি ফিমেলত ক্লিক কৰি দিয়ক তাৰ পিছত আপুনি কমা দিয়ক পুনৰ এইবাৰ কৈছে আপোনাৰ দ্বিতীয় সেকেন্ড ক্ৰাইটেৰিয়া কি হেতু সিলেক্ট কৰিব লাগিব এইখিনি সিলেক্ট কৰি দিলো যিখিনি বিপিএল এপিএল আছে তাৰ পিছত কমা দিব লাগিব এইবাৰ আপোনাক দিব দিছে ক্ৰাইটেৰিয়া 2 ক্ৰাইটেৰিয়া 2 কি হ'ব যে বিপিএল তো এটো বিপিএল ক্লিক কৰি দিব পাৰো তাৰ পিছত ব্ৰেকেট হেক কৰি এন্টাৰ মাৰি দিব পাৰো তো বিপিএল ফিমেল যিখিনি আছে সেইখিনিৰ এমাউন্ট যোগ কৰিলে আপুনি দেখাব 300 তো হেতু অলপ বেলেগ কৈ কেনেকৈ কৰিব পাৰি আকৌ দেখুৱাইছো সমান চিন সাম ইফছ ব্ৰেকেট আৰম্ভ তাৰ পিছত দিব দিছে সাম ৰেঞ্জ সাম কৰিব লগা মানে যোগ কৰিব লগা এই ৰেঞ্জ খিনি সিলেক্ট কৰি দিলো সংখ্যাৰ তাৰ পিছত কমা দিলো ক্ৰাইটেৰিয়া ৰেঞ্জ 1 আমাৰ ক্ৰাইটেৰিয়া হ'ব 6 যিখিনি 6 খিনি আমি এনেকৈ সিলেক্ট কৰি দিব লাগিব তাৰ পিছত কমা দিম এইবাৰ আপুনি ফিমেলৰ ঘৰটোত ক্লিক কৰি নিদিলেও আপুনি এটো ফিমেল লিখিব পাৰিব ঊৰ্ধ্বকমাৰ ভিতৰত ফিমেল লিখিব লাগিব FEMALE ঊৰ্ধ্বকমা হেক কৰি দিছো কমা তাৰ পিছত আপুনি কি কৰিব লাগিব আপুনি 2 নম্বৰ ক্ৰাইটেৰিয়া ৰেঞ্জ সিলেক্ট কৰিব লাগিব এবাৰ APL BPL যিখিনি লিখা আছে এইখিনি আপুনি সিলেক্ট কৰি দিয়ক তাৰ পিছত কমা দিব তাৰ পিছত আপুনি BPL লাগে নে APL লাগে হেতু আপুনি কি কৰিব ঊৰ্ধ্বকমাৰ ভিতৰত BPL ধৰক মই BPL লিখিলো তাৰ পিছত আপুনি ব্ৰেকেট হেক কৰি এন্টাৰ প্ৰেছ কৰিব পাৰে সব নিশ্চয় ওলাইছে এইবাৰ আকৌ অলপ বেলেগ কৈ লিখিম ইজুকেল সাম ইফছ ব্ৰেকেট আৰম্ভ কৰিছো সাম ৰেঞ্জ দিব লাগিব টোটেল সাম ৰেঞ্জ মানে যিখিনি এমাউন্ট আছে সেইখিনি সিলেক্ট কৰিলো তাৰ পিছত কমা দিলো তাৰ পিছত আপুনি ক্ৰাইটেৰিয়া ৰেঞ্জ 1 মেল ফিমেল খিনি সিলেক্ট কৰিব তাৰ পিছত আপুনি কমা দিব তাৰ পিছত আপোনাৰ ক্ৰাইটেৰিয়া দিব লাগে ধৰক ফিমেল আপুনি ঊৰ্ধ্বকমাৰ ভিতৰত F লিখি ষ্টাৰ এটা দিব পাৰে তাৰ পিছত ঊৰ্ধ্বকমা হেক কৰি দিয়ক তাৰ পিছত কমা দিয়ক ঊৰ্ধ্বকমাৰ ভিতৰত আমি লিখিছো F ষ্টাৰ তাৰ পিছত আপুনি ক্ৰাইটেৰিয়া ৰেঞ্জ 2 দিব কৈছে এইবাৰ 2 সিলেক্ট কৰি লম ক্ৰাইটেৰিয়া ৰেঞ্জ 2 হ'ব আমাৰ APL BPL যিখিনি লিখিছো সেইখিনি সিলেক্ট কৰিছো এবাৰ কমা দিছো তাৰ পিছত আপুনি যদি BPL আপোনাৰ ক্ৰাইটেৰিয়া 2 হয় তেতিয়া হলে আপুনি ঊৰ্ধ্বকমাৰ ভিতৰত B লিখি ষ্টাৰ লিখিব পাৰে আৰু এটা কামো কৰিব পাৰে আপুনি নকৰি এইটো ইয়াত ক্লিক কৰি দিলেও কোনো কথা নাই ক্লিক কৰি দিব পাৰে সব এটা মই কি লিখিছো যেটো মেল ফিমেল হেতুত মই F ষ্টাৰ দি বুজাইছো যে মোক ফিমেল খিনি লাগে কিন্তু ইয়াত 2 নম্বৰ ক্ৰাইটেৰিয়াত মই হেতু কৰা নাই মই কি কৰিছো যে যত BPL লিখা আছে তাত ক্লিক কৰি দিছো তো এনেকৈ আপুনি কৰিব পাৰে যে দুটা যি একে ধৰণৰ লিখিব লাগিব হেতু নহয় বেলেগ বেলেগ ধৰণেও লিখিব পাৰি এবাৰ আমি কাউন্টিফে কেনেকৈ কাম কৰে বা কাউন্টিফ ব্যৱহাৰটো কিয় লাগে কাউন্টিফ ফাংচনৰ কি ক্ষমতা কাউন্টিফ ফাংচন আমি কেতিয়া ব্যৱহাৰ কৰিব লাগে সেই বিষয়ে চাব কাউন্টিফ ফাংচনে কৰিব পাৰে যে গণিব পাৰে ৰেঞ্জ এটা দিব লাগিব আপুনি সেই ৰেঞ্জৰ ভিতৰত সেই টেক্সট বা নাম্বাৰ কিমান বাৰ লিখা আছে হেতু আপুনি গণনা কৰিব উলিয়াব পাৰিব কাউন্টিফৰ জৰিয়তে সমান চিন দিছো কাউন্ট ইফ লিখিছো ব্ৰেকেট আৰম্ভ কৰিছো মেল ফিমেল খিনি সিলেক্ট কৰি লৈছো তাৰ পিছত কমা দিছো আপুনি তাৰ ফিমেলত ক্লিক কৰিব পাৰে নতুবা আপুনি ফিমেল যদি বেলেগ সাইডত কবাত লেখা থাকে সেই সেলত ক্লিক কৰিব পাৰে
নতুবা আপুনি ঊৰ্ধ্বকমাৰ ভিতৰত ফিমেল লিখিব পাৰে এনেকৈ ব্ৰেকেট হেক কৰি এণ্টাৰ প্ৰেছ কৰক চাওক 4টা ফিমেল আছে আৰু বেলেগ ধৰণে মই দিম ধৰক এতিয়া ফিমেলটো ইয়াত লিখি লওক বা মেল লিখি লওক এতিয়া মই ইয়াত ওলাম সমান চিন COUNTIF ব্ৰেকেট আৰম্ভ মেল ফিমেল খানি সিলেক্ট কৰি দিলাক কমা দিলাক এইবাৰ আপুনি এই যেটো ঘৰত আমি লিখিছো এইটো ক্লিক কৰি দিয়ক দি এণ্টাৰ প্ৰেছ কৰি দিয়ক ওলাই গৈছে 6টা মেল আছে আপুনি যদি মেলটো ফিমেল কৰি দিয়ে FEMALD চাওক 4টা লেখ হৈছে তো এনেকৈ আপুনি ব্যৱহাৰ কৰিব পাৰে তো বিভিন্ন ধৰণে আপুনি এইবোৰ ক্ৰাইটেৰিয়াবোৰ লিখিব পাৰি ইজুকেল আৰু কো এবাৰ দেখুৱাইছো COUNTIF ব্ৰেকেট আৰম্ভ মেল এবাৰ ধৰক BPL APL বিচাৰিম BPL APL ৰ মই সেল কেটা সিলেক্ট কৰি দিছো কমা দিছো ঊৰ্ধ্বকমাৰ ভিতৰত লিখিম B ষ্টাৰ ঊৰ্ধ্বকমা হেক এণ্টাৰ প্ৰেছ চাওক 7টা BPL আছে তো এনেকৈ আমি কাউন্টিফ ফাংচন যেটো তাৰ ব্যৱহাৰ কৰিব পাৰো এইবাৰ আমি কাউন্টিফছৰ বিষয়ে আলোচনা কৰিম কাউন্টিফছ কেতিয়া ব্যৱহাৰ কৰিব আপুনি ধৰক BPL ফিমেল কিমান গৰাকী আছে আপুনি বিচাৰিব বিচাৰিছে কিমান গৰাকী BPL ফিমেল আছে তো তেতিয়া আপুনি কাউন্টিফ লাগিব COUNT কাউন্টিফছ লিখি ব্ৰেকেট আৰম্ভ কৰি কৈছে ক্ৰাইটেৰিয়া ৰেঞ্জ 1 দিব লাগে মানে মেল ফিমেল খিনি সিলেক্ট কৰিলো হেতু ক্ৰাইটেৰিয়া ৰেঞ্জ 1 হ'ব তাৰ পিছত কমা দিলো তাৰ পিছত আপুনি মেল লাগে নে ফিমেল লাগে তাত আপুনি ক্লিক কৰিব পাৰে বা ঊৰ্ধ্বকমাৰ ভিতৰত মেল বা ফিমেলটো লিখিব পাৰে বা ঊৰ্ধ্বকমাৰ ভিতৰত আপুনি F লিখি ষ্টাৰ্ট দিব পাৰে যেনেকৈ নেদক কিয় আপুনি মুঠতে ক্ৰাইটেৰিয়াটো লিখিব লাগিব মই ইয়াত ফিমেলত ক্লিক কৰি দিম তাৰ পিছত কমা দিলো তাৰ পিছত আপুনি APL BPL যেটো আছে হেতু মানে আপোনাৰ ক্ৰাইটেৰিয়া ৰেঞ্জ 2 হ'ব এইবাৰ হেতু সিলেক্ট কৰিব লাগিব যেটো ঘৰত আপোনাৰ APL BPL লিখা আছে তাৰ পিছত আপুনি কমা দিয়ক তাৰ পিছত এইবাৰ আপুনি কি কৰিব লাগিব যে ক্ৰাইটেৰিয়া কি আপোনাৰ এইখিনিৰ ক্ৰাইটেৰিয়া হল আপুনি BPL ধৰক BPL ত ক্লিক কৰি দিব পাৰে বা BPL ঊৰ্ধ্বকমাৰ ভিতৰত BPL বুলি লিখিব পাৰে বা ঊৰ্ধ্বকমাৰ ভিতৰত আপুনি B লিখি এটা ষ্টাৰ দিব পাৰে তাৰ পিছত এতিয়া আপুনি ব্ৰেকেট হেক কৰি এণ্টাৰ প্ৰেছ কৰক আপুনি দেখা পাইছে যে 3 আহিছে 3 মানে BPL ফিমেল 3 গৰাকী আছে ইয়াত তো নিশ্চয় আপোনালোকে কাউন্টিফছ ফাংচনৰ বিষয়ও বুজি পালে এবাৰ আকৌ অকমান মই বেলেগ ধৰণে আপোনালোকক এটা দেখুৱাই আছো চাব এটো চাওক আমাৰ ক্ৰাইটেৰিয়াটো এনে ধৰণে আপুনি লিখি ৰাখিব পাৰে ধৰক ক্ৰাইটেৰিয়া আপোনাৰ ফিমেল আৰু BPL চাওক ইয়াত লিখি ৰাখিছো মই নিশ্চয় আপোনালোকে স্ক্ৰীনখন চাই অকমান বুজি পাইছে মই কি উলিয়াব গৈ আছো এমাউন্ট উলিয়াম প্ৰথম আমি কি কৰিব লাগিব Sumifs লিখিছো ব্ৰেকেট আৰম্ভ কৰিছো তাৰ পিছত ইয়াত তলত লিখা আছে যে সাম কৰিব লগা ৰেঞ্জ খিনি সিলেক্ট কৰিব দিছে সাম ৰেঞ্জ বুলি লিখা আছে তো মই এমাউন্টৰ এই খৰকেইটা সিলেক্ট কৰিলো তাৰ পিছত কমা দিছো তলত আকৌ এবাৰ লেখা আছে ক্ৰাইটেৰিয়া ৰেঞ্জ 1 আমাৰ ক্ৰাইটেৰিয়া ৰেঞ্জ কি হ'ব মেল ফিমেল এইখিনি সিলেক্ট কৰি দিলো এবাৰ কৈছে কমা দিয়াৰ পিছত কৈছে যে ক্ৰাইটেৰিয়াটো দি দিয়ক এতিয়া কি ক্ৰাইটেৰিয়া কি হ'ব এই যত মই BPL APL ক্ৰাইটেৰিয়া বুলি লিখি দিছো চাওক আপোনালোকে নিশ্চয় দেখা পাইছে মাজ ভাগত মই হালধীয়া ফিল কালাৰ দি ব্ল্যাক কালাৰত মই লিখি দিছো ফিমেল আৰু BPL হেই মই ফিমেলটোত ক্লিক কৰি দিছো দি মই কমা দি দিছো তাৰ পিছত কি কৰিছো এবাৰ ক্ৰাইটেৰিয়া ৰেঞ্জ 2 দিব কৈছে এইটো BPL APL যিখিনিত লিখা আছে সেইখিনি সিলেক্ট কৰিব লাগিব সেইখিনি সিলেক্ট কৰিলো এটা কমা দিলো এবাৰ কৈছে ক্ৰাইটেৰিয়া ৰেঞ্জ 2 দিয়া হল ক্ৰাইটেৰিয়া 2 দিব লাগে মানে BPL নে APL মই যত ইয়াত ক্ৰাইটেৰিয়া বুলি উল্লেখ কৰি থৈ দিছো BPL লিখা আছে সেই BPL ত মই ক্লিক কৰি দিলো তাৰ পিছত কি কৰিম মই ব্ৰেকেট হেক কৰি এণ্টাৰ প্ৰেছ কৰি দিছো সব 300 টকা আহি গৈছে এতিয়া আপুনি এই ফিমেল টু মেল কৰি দি চাব পাৰে লগে লগে 270 দেখুৱাইছে BPL টু আপুনি APL কৰি দি চাব পাৰে সৰু হাতৰ ডাঙৰ হাতৰ বুলি কোনো কথা নাই আপোনাৰ সৰু হাতৰ লিখিলে হ'ব ডাঙৰ হাতৰ লিখিলে হ'ব চাওক এনেকৈ আপুনি এই দুটা ক্ৰাইটেৰিয়া ইয়াত চেঞ্জ কৰিলে আপুনি এমাউন্টটো চেঞ্জ হৈ থকা দেখা পাব নিশ্চয় আমাৰ এই ভিডিওটো আপোনালোকে ভাল পাইছে যদি ভাল পাইছে ভিডিওটো লাইক কমেন্ট কৰাৰ উপৰিও শ্বেয়াৰ কৰিবলৈ নাপাহৰিব ধন্যবাদ আজিলৈকে ইমানে